আজি NDFB-ৰ 31 সংখ্যক শহীদ দিবস। NDFB-ৰ আটাইকেইটা গোটেই এই শহীদ দিবস পালন কৰে। ওদালগুৰি জিলাৰ চাপ খাইটিত থকা NDFB-ৰ যুদ্ধ বিৰতি শিবিৰতো ৰাতিপুৱা 7 বজাৰ পৰা শহীদ দিবস পালন কৰা হয়। এক সিক্ত আৰু তিক্ততাৰ মাজেৰে হেজেন গোবিন্দ বসুমতাৰীৰ গোটটোৱে এই দিৱসটি উদযাপন কৰে, কাৰণ কিছুদিন পূৰ্বে সংবিধান উলংঘা হোৱা কাৰ্যত লিপ্ত হোৱাৰ বাবে সম্পাদক ধীৰেণ বড়োক বহিষ্কাৰ কৰিছিল আৰু তাৰে যেন সুযোগ গ্ৰহণ কৰিছে হাগ্ৰামা বাহিনী কিংবা চৰকাৰে। ইতিমধ্যে হাগ্ৰামাই ধীৰেণ বড়োৰ নতুন গোটক লৈ আলোচনাৰ বাবে মধ্যস্থতাৰ ভূমিকা গ্ৰহণ কৰিব বুলি ঘোষণা কৰাৰ পাছত আজি গোবিন্দ বসুমতাৰীয়ে নিজৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰে। তেওঁ ধীৰেণ বড়োক স্বাৰ্থপৰ আৰু ব্যক্তিগত স্বাৰ্থপূৰণৰ বাবে ৰাজনৈতিক চক্ৰত ভৰি দিয়াটো সৌভাগ্যজনক বুলি মন্তব্য কৰে। সম্প্ৰতি 3টা গোটৰ পৰা পুনৰ NDFB-ৰ মাজত 4টা গোট সৃষ্টি হোৱাৰ পাছত সংগঠনটোৰ মূল পৃথক বড়োলেণ্ডৰ দাবী কি ৰূপ পৰিগ্ৰহ কৰিব সেয়া লক্ষণীয় হ'ব। যোৱা দুবছৰৰ পৰা আমি ৰঞ্জন দৈমাৰী আৰু NDFB প্ৰকাশ একেলগে বহিছোঁ আলোচনা। কাইলৈ যদি ধীৰেণ বড়োকো চৰকাৰে মাতে আলোচনা কৰিবলৈ, আমাৰ লগতে বহিব লাগিব একেলগে। কিন্তু ইছ্যুটো ছাৰ বেলেগ বেলেগ হৈ যাব, ইছ্যু বেলেগ। তেওঁ স্বাধীন বড়োলেণ্ড যিটো আপোনালোকৰ সুকীয়া বড়ো ৰাজ্যটো তেওঁ নিবিচাৰে, নিবিচাৰিলে তেওঁ কেনেকৈ আলোচনা কৰিব? যদি নিবিচাৰে ইছ্যুৱে নাথাকিব, ইছ্যুৱে নাথাকিব তেতিয়া কিহক লৈ আলোচনা কৰিব? মানে তেওঁ গ্ৰেটাৰ মানে BTC এনেকুৱা ধৰণৰ এটা মানে হেৰি লৈছে, কনচেপ্ট এটা লৈ তেওঁ যাব, সেইটো হাগ্ৰামা মহিলাৰেহে বক্তব্য। প্ৰতিৰোধৰ ক্ষেত্ৰত কি ব্যৱহাৰ কৰিব, কাৰণ যিহেতুকে ৰাজনৈতিক গোটেই পাক চক্ৰটোত খোজ দিলে কিন্তু ধীৰেণ বড়ো নহয়। হাগ্ৰামা মহিলাৰ কথা মতে নচলিব চৰকাৰ, ভাৰত চৰকাৰ মতে চলিব, হাগ্ৰামা মহিলাৰী কথা মতে ভাৰত চৰকাৰ নচলে। সেইকাৰণে যিহেতু ভাৰত চৰকাৰে ইতিমধ্যে আলোচনা কৰিবৰ কাৰণে মধ্যস্থাকাৰী নিয়োগ কৰিছে, ব্যৱহাৰ কৰিছে, আৰু মধ্যস্থাকাৰীৰ জৰিয়তে আলোচনা হ'ব আৰু তাত আমি যিখিনি বিষয় পাপ লৈ আলোচনা আৰম্ভণ কৰিছোঁ, আলোচনা চলি আছে, সেই বিষয়টোৰ প্ৰতি আলোচনা চলিব। সমাধা কোন পৰ্যায়ত কেনেকৈ হয় সেইটো বেলেগ কথা, কিন্তু আলোচনা ইতিমধ্যে হৈ আছে আৰু যি বিষয়টোৰ ওপৰত ভিত্তি কৰি আলোচনা চলিছে সেই বিষয়টোৰ প্ৰতি আলোচনা চলিব। সমাধানৰ ক্ষেত্ৰত কেনেকৈ হৈ গৈছে নিৰ্বাচনৰ ক্ষেত্ৰত কিবা ভূমিকা গ্ৰহণ কৰিব নেকি? আমি এতিয়ালৈকে একো সিদ্ধান্ত লোৱা নাই যে কাউঞ্চিল ইলেকশ্যন হ'ব 2020 চনত, তাত আমি কেনেকৈ ভূমিকা ল'ম। একে পিছে যিখিনি নিৰ্বাচন আমি ভূমিকা লৈছোঁ, গতিকে ভূমিকা লওঁতে যিসকল ৰাজনৈতিক দল বা সংগঠন অন্ততঃ বড়ো জাতীয় স্বাৰ্থৰ কাম কৰিবৰ কাৰণে আগবাঢ়িছে, তেনেকুৱা সংগঠনলৈ কাম কৰিছে। সেইকাৰণে আমি যদি এইবাৰ তেনেকুৱা ভূমিকা ল'ব লগা হয়, এতিয়ালৈকে আমি সিদ্ধান্ত লোৱা নাই ল'ম নে নল'ম, কিন্তু যদি কেনেবাকৈ সিদ্ধান্ত ল'ব লগা হয় তেতিয়াহ'লে অন্ততঃ আমি এনেকুৱা ৰাজনৈতিক দল বা ব্যক্তিৰ সমৰ্থন কৰিম যিয়ে বড়ো জাতিৰ স্বাৰ্থৰ কাৰণে কাম কৰিব। বিশেষকৈ বড়ো জাতিৰ যি সংগ্ৰাম চলি আছে সেই সংগ্ৰামটো সমাধানৰ ক্ষেত্ৰত যিসকলে ৰোল লয় তেনেকুৱা দল বা ব্যক্তিক আমি সমৰ্থন কৰিম। ছাৰ, ধীৰেণ বড়োক ঘূৰাই অনাৰ কিবা পৰিকল্পনা আছে নেকি? আহ্বান জনাব কিবা ঘূৰাই অনা নানাটো অৱশ্যে এটা ছাইড নহয়, দুইটা ছাইড হ'ব লাগিব, কাৰণ এখন হাতেৰে হাততালি নালাগে।